অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধে কৈছিল পথাৰ আমাৰ বজাৰ আমাৰ হয় সেই লক্ষ্য স্থিৰ কৰি এতিয়া এনেদৰে সেউজ বিপ্লৱৰ সূচনা কৰিছে জাৰনী কৃষি পাম সমবায় লিমিটেড আমি দেখুৱাইছো চাওক লমা লমে লাগিছে বেঙেনা আৰু এই মুহূৰ্তত এয়া বেঙেনা তেওঁলোকে যি উৎপাদিত বেঙেনা সেয়া বেঙেনা বজাৰৰ বাবে তেওঁলোকে ছিঙিছে আৰু কেমেৰা সহযোগে দেখুৱাইছে কিদৰে জাৰণী কৃষি পাম আঁচনি এই কৃষি পাম যি সমবায় তেওঁলোকে এইবাৰ কেৱল জৈৱিক ভিত্তিত তেওঁলোকে কৃষি কৰিছিল সেয়া এই মুহূৰ্তত বজাৰৰ বাবে এয়া সাজু হৈছে আৰু লমালমে লঙা এয়া বেঙেনা তেওঁলোকে বজাৰৰ বাবে সাজু কৰিছে কেৱল বেঙেনাই নহয় বিলাহী জলকীয়া ফুলকবি বন্ধাকবি মটৰ সৰিয়হ ইত্যাদি বিভিন্ন খাদ্য শস্য তেওঁলোকে ইয়াত উৎপাদন কৰিছে আৰু প্ৰায় শতাধিক লোক ইয়াত এইখন সমবায়ৰ লগত জড়িত আৰু কেমেৰা সহজ গৈ দেখুৱাইছে চাওক এক সুন্দৰ দৃশ্য সেউজীয়া হালধীয়া ৰঙচুৱা এনেদৰে হৈ পৰিছে এতিয়া পথাৰ এয়া আমি দেখুৱাইছো জাৰনি চাপৰি পৰিৱেশ আৰু লমালমে যিহেতু লাগিছে আমি উল্লেখ কৰিছো বিলাহী বেঙেনা আৰু বিভিন্ন সামগ্ৰী আৰু এই মুহূৰ্তত আহ নিজৰ বজাৰৰ বাবে তেওঁলোকে উৎপাদিত সামগ্ৰীসমূহ এয়া উলিয়াইছে মই আপোনাৰ কাষলৈকে আহিব বিচাৰিছো কিমান লোক জড়িত আপোনালোকৰ কৃষি পামৰ লগত আমাৰ প্ৰায় এশ মেম্বাৰ ইয়াত জড়িত হৈ আছে এশ হয় আৰু নিজৰ ঘৰখনৰ উপৰিও বজাৰ দখল কৰিবলৈ সক্ষম হৈছে বেঙেনা কি দৰে বেচিছে বেঙেনা আমি দহ টকা দৰত এতিয়া দিবলগীয়া হৈছে পাইকাৰী কিন্তু আচলতে চাবলৈ গলে আমি যিটো উচিত মূল্য পাব লাগিছিলে সেইটো পোৱা নাই অন্ত অন্ততঃ কমেও বিছ টকামান পঁচিছ টকামান কেজি হ'ব লাগিছিলে কিন্তু খুচুৰাটো সিমানে বিক্ৰী হয় খুচুৰাটো সিমানে বিক্ৰী হয় কিন্তু আমাৰ ইয়াৰ পৰা এতিয়া নিয়াতে মধ্যভোগীয়ে মাজত মানে বাকী পইচাটো খাই দিয়ে আচল আমি কষ্ট কৰা মানুহখিনিয়ে সেই মুনাফাটো নাপাওঁ কেৱল জৈৱিক ভিত্তিত কৰিছে হয় হয় আমি জৈৱিক পদ্ধতিৰে কৰা হৈছে এয়া খেতি চাহিদা কেনেকুৱা গ্ৰাহকৰ গ্ৰাহকৰ যথেষ্ট বৰ ভাল হয় জৈৱিক পদ্ধতিত কৰা খেতি যেতিয়া গ্ৰাহক বহুত পায় হয় কেমেৰা সহযোগিতা দেখুৱাইছে আৰু আৰু এজন ব্যক্তি আছে মই তেওঁৰ পৰা জানিব বিচাৰিম কি কি কৰিছে এইবাৰ ইয়াতে বিলাহী মটৰ জলকীয়া বেঙেনা তাৰপিছত সৰিয়হ মাটিমাহটো তলা হ'লেও আলি মৰা হৈ গৈছে তাৰপিছত আৰু কবি বন্ধাকবি ফুলকবি ইত্যাদি ধৰণৰ সকলোবোৰ জৈৱিক সাৰ পদ্ধতিৰে খেতিখিনি কৰা হৈছে যিহেতু আমাৰ এই অঞ্চলৰ অতি ব্ৰহ্মপুত্ৰ নিশ্চয় কাষৰ অঞ্চল যাতায়তৰ সুবিধাৰ কাৰণে আমি যি ধৰণৰ হয় স্বাভাৱিকতে যি উৎপাদিত মূল্য সেই মূল্য তেওঁলোকে লাভ কৰা নাই বজাৰ দখল কৰিবলৈ তেওঁলোকে সক্ষম হৈছে স্থানীয় উৎপাদিত যিসমূহ কৃষি সামগ্ৰী কৃষি সামগ্ৰীসমূহে এখন বজাৰ দখল কৰিছে কিন্তু মধ্যভোগীৰ পৰিভৰ ঘটে কাৰণ তেওঁলোকৰ যাতায়তৰ কথা থাকে বা অন্যান্যৰ কথা থাকে সেয়ে মধ্যভোগীয়ে বাবেই উচিত মূল্য নাপায়গৈ আপোনাৰ পৰা জানিব বিচাৰিম যথেষ্ট কষ্ট আপোনালোকে কৰিছে দেখিছোঁ দিন ৰাতি একাকাৰ কৰি এইবাৰ কি কি কৰিছে বেঙেনা জলকীয়া বিলাহী মটৰ মটৰ শেষত বীন কৰিছিলে বীন শেষত এতিয়া বেঙেনা জলকীয়া আৰু বিলাহী আছে সৰিয়হ উঠাবলৈ আছে আৰু মাটিমাহ উঠালো এশ বিঘা মাহৰশ বিঘা বেছি বেঙেনা আছে এশ বিঘা বেঙেনা আশী বিঘা আছে বিলাহী প্ৰায় এশ বিঘাৰ অধিক আৰু জলকীয়া থলুৱা আমাৰ হাততে আছে অ আছে হয় স্বাভাৱিকতে কেমেৰা সহযোগে দেখুৱাইছে আৰু এয়া হৈছে সুন্দৰ পৰিৱেশ তেজপুৰৰ বিহু অঞ্চলৰ এই যি জাৰণী কৃষি পাম্পবাই বেচেৰীয়া বিহগুৰি অঞ্চলৰ যি কৃষি পাম্প সেই সেই কৃষি পাম এতিয়া এনেদৰে সেউজ এনেদৰে এতিয়া সেউজ বিপ্লৱৰ সূচনা কৰিবলৈ সক্ষম হৈছে আৰু আমি দেখুৱালোঁ পৰিৱেশটো এতিয়া এনেদৰে লমালমে লাগিছে বিলাহী বেঙেনা আৰু এইসমূহ উৎপাদিত সামগ্ৰীয়ে যদিও বা তেওঁলোকে প্ৰকৃত মূল্য লাভ কৰিবলৈ সক্ষম হোৱা নাই তথাপিও কিন্তু এখন বজাৰ দখল কৰিবলৈ সক্ষম হৈছে আৰু বজাৰ দখল কৰাই নহয় যি জৈৱিকভাৱে উৎপাদিত সামগ্ৰী সেয়াই কিন্তু গ্ৰাহকৰ মাজত যথেষ্ট চাহিদা লাভ কৰিবলৈ সক্ষম হৈছে